নমস্কাৰ মই ৰঞ্জনাই মোৰ পাকঘৰ ৰঞ্জনাছ কিচেনলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আৰু আজি মই আপোনালোকৰ বাবে লৈ আহিছো মঞ্চুৰিয়ানৰ এটা ৰেচিপি একেবাৰে সহজ সাধাৰণকৈ আপোনালোকে এই বন্ধৰ কেইদিনত আপোনালোকে ঘৰতে লৰা ছোৱালীক নিজৰ পৰিয়ালক এনেদৰে বনাই খুৱাব পাৰিব আৰু মঞ্চুৰিয়ান বুলি ক'লে বহুত কিবা কিবি সামগ্ৰী আমাৰ মনলৈ আহে বা প্ৰয়োজন হয় দিব পাৰিলেতো ভালেই কথা কিন্তু সেই সামগ্ৰীসমূহ নিদিয়াকৈ আপুনি মঞ্চুৰিয়ানৰ সোৱাদ আপোনাৰ পৰিয়ালক দিব পাৰিব আৰু এই মঞ্চুৰিয়ান ৰেচিপিটো আজি মই বনাইছো ঢেকিয়া শাকেৰে গটিকে পলম নকৰি প্ৰণালী ফালে তেতিয়াহলে আগবাঢ়ি যাওঁ আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অল অপচনটো ক্লিক কৰি দিব আৰু যদি সম্ভৱ হয় আপোনালোকৰ পৰিয়ালবৰ্গ আৰু বন্ধুবৰ্গৰ মাজত ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব আৰু বৰ্তমান পৰিস্থিতি চাই এখাৰ কথা নোকোৱাকৈ যাব নোৱাৰো কথাকাৰ হৈছে সকলোৱে ঘৰত থাকক ভালে থাকক সুস্থ হৈ থাকক আমিও সকলো ঘৰতে আছো আৰু ঘৰত থাকি এনেকৈ যি যত হাততে পাইছো তাৰে বনাই মেলি খাই নিজৰ লগতে পৰিয়ালৰ সকলোকে মনটো ভাল লগাই থাকিবলৈ চেষ্টা কৰি আছো গটিকে আৰু বেছি পলম নকৰো আৰু ভিডিঅ'টো দীঘলীয়া নকৰি পটাঙি ফালে আগবাঢ়ি যাওঁ বলক এয়া মই লৈছো সৰু সাইজৰ এটা আলু আৰু পিয়াজ এনেদৰে ধুই কাটি লৈছো জলকীয়া তিনিটা আৰু বুট মই দুমুঠি তিয়াই কোমলাই লৈছিলো এইখিনি এতিয়া মই মিক্সি জাৰত দি গ্ৰাইণ্ড কৰি লওঁ আৰু আনফালে মই ঢেকিয়া শাক লৈছো যিমান পাৰো মিহিকৈ কাটি লৈছো আৰু এয়া মোৰ এইখিনি মিশ্ৰণখিনি ৰেডি হৈ গ'ল এইখিনি মই শাকৰ লগত দি দিছো আৰু এতিয়া মই বাইণ্ডিঙৰ বাবে সহজ হ'বৰ বাবে মই তাতে দিছো পিঠাগুৰি আপোনালোকৰ যদি পিঠাগুৰি নাথাকে তেতিয়াহলে বেচন ময়দা কৰ্ণফ্লোৰ বা এই এটাখিনি ভিতৰত যদি এটাও নাথাকে তেতিয়াহলে আটাকে 2 চামুচ দি দিব আৰু এয়া জোখমতে নিমখ দিলো এতিয়া এই মিশ্ৰণখিনি হাতেৰে খুব ধুনীয়াকৈ মিলাই ৰেডি কৰি লম আৰু এয়া হৈ গ'ল আৰু ইয়াত মই মছলা কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই আপোনালোকে ইচ্ছা কৰিলে দিব পাৰিব আৰু যিহেতু মই পৰিস্থিতিৰ লগত খাপ খোৱাকৈ ৰেচিপিটো আপোনালোকক দেখাব লৈছো সেই গতিকে মই একোৱে ব্যৱহাৰ কৰা নাই আৰু এয়া মই তেল দি দিলো তেল গৰম হোৱাৰ পিছত এটা এটাকৈ নিজৰ ইচ্ছামতে জোখত আপোনালোকে বলখিনি বনাই এনেকৈ তেলত দি ফ্ৰাই কৰি ল'ব আৰু মই গেছটো লো মিডিয়াম কৰি থৈছো আৰু এনেকৈ ইলুটি কৰি প্ৰায় 3-4 মিনিটৰ ভিতৰত এটা ৰেডি হৈ যায় বলখিনি তাৰ পাছত এইখিনি এতিয়া প্ৰায় ইতিমধ্যে হৈছে অলপ ইলুটি কৰি দিছো আৰু তেলত দি লগে লগে ইলুটি অৱশ্যে কৰিব নালাগে অলপ 2 মিনিট মান অতি কমেও ৰব লাগে আৰু মোৰ প্ৰথমখিনি হৈ গ'ল এনেকৈ মই বাকি বল কেইটাও বনাই ললো আৰু তাৰ পাছতে মই মাত্ৰ 4টা নহৰু কাটি মিহিকৈ এনেকৈ কাটি তেলত দি দিলো তাৰ পাছত এতিয়া মই ইয়াতে অকনমান জোখমতে নিমখ দি দিছো আৰু তাৰ পাছতে মই দিছো টমেটো সস ডাঙৰ চামুচেৰে 2 চামুচ তাৰ পিছত সয়া সস দিলো 1 চামুচ আৰু এটা দিছো কাশ্মীৰ ৰেড চিলি পাউডাৰ ৰংটো দেখিবলৈ ভাল হ'ব সেই গতিকে আধা চামুচ দি অকনমান গৰম পানী দি দিলো আৰু এতিয়া লগে লগে গেছৰ ফ্লেমটো লো কৰি দিছো আৰু ভালদৰে মিশ্ৰণটো মিলাই বনাই থোৱা বল কেইটা মই লগে লগে দি একদম এতিয়া খুব সোনকালে ফাষ্ট কাম বুলি কৰিব লাগিব মানে জলদি এই বল কেইটা মিলাই দিলো এয়া মিলাই প্ৰায় হৈছে তাৰ পাছত মই গেছটো লগে লগে অফ কৰি দিছো নহতুবা ডাঠ হৈ যাব মিশ্ৰণখিনি প্ৰত্যেকটো বলত এই মিশ্ৰণটো লাগি নাযাব সেই গতিকে মই গেছটো অফ কৰি দিলো আৰু গেছটো অফ কৰিও কিন্তু মই লৰাই আছো আৰু এতিয়া গৰমে ভাতৰ লগতেই হওক বা আবেলি আপুনি নাস্তা হিচাপেও নিজৰ ল'ৰা ছোৱালীৰ আগত বা পৰিয়ালৰ আগত এইখিনি আগবঢ়াই দিব পাৰে যেনেকৈ মন যায় আপোনালোকে খাব পাৰে এটা খুব সুন্দৰ জুতি গতিকে আপোনালোকে এবাৰ এনেকৈ বনাই খাই সোৱাদ লৈ কিন্তু মোক জনাবলৈ নাপাহৰিব যে ৰেচিপিটো কেনেকুৱা পালে তেতিয়াহলে পুনৰ এনেদৰে এটা নতুন ৰেচিপিৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহিছো ধন্যবাদ